আজি প্ৰথম পেপাৰখন হৈছে আছাম পুলিচ এ বি ইউ বি ৰিজনিং কুৱেশ্যন পেপাৰ দুহেজাৰ বাইছ চনৰ বিছ ফেব্ৰুৱাৰীত যি ৰিটাৰ্ণ এক্সাম হৈ গৈছিল আছাম পুলিচ এ বি ইউ বি আৰু সেইটোৰ ৰিজনিঙৰ কুৱেশ্যনখিনি লৈ আহিছোঁ আৰু আজিৰ প্ৰথম প্ৰশ্নটো হৈছে যে ওৱান থ্ৰী নাইন টুৱেণ্টি চেভেন আৰু আমাক সুধিছে যে এই প্ৰশ্নবোধকৰ ঠাইত কি হ'ব আমাক এইটোও সুধিছে আৰু অপশ্যনত চাই হয়তো গমেই পাইছে কিন্তু কেনেকৈ কৰিবলগীয়া কৈ দিছোঁ যে প্ৰথমতে এনেকৈ মই ইয়াত লিখি দিছোঁ আপুনি ওৱানৰ লগত কিমান পূৰণ কৰিলে থিৰ পাম বা যোগ কৰিলে কিমান থিৰ পাম সেইটোৱে আমাক উলিয়াব দিছে লাষ্টতটোৱে আমাক কি দিছে যে টুৱেণ্টি চেভেনৰ পিছত কি হ'ব আমি প্ৰথমতে ইয়াৰ লগত এটা থ্ৰী পূৰণ কৰিম থ্ৰী পূৰণ কৰিলে কিমান পালোঁ তিনি এগুণ তিনি পালোঁ তাৰপিছত ইয়াৰ লগত আকৌ আমি থ্ৰীয়ে কৰি চাব লাগিব তেতিয়া আমি নাইন পাম তিনি তিনিগুণ ন আৰু নাইনৰ লগত আকৌ এবাৰ থ্ৰী কৰিলে আমি পাম যে টুৱেণ্টি চেভেন টুৱেণ্টি চেভেনৰ লগত থ্ৰী পূৰণ কৰিলে আমি কিমান পাম থ্ৰী পূৰণ কৰিলে আমি পাম এইট্টি ওৱান গতিকে এইটি হৈছে আমাৰ ৰাইট এন্সাৰ আমাৰ অপশ্যনত কি আছে অপশ্যনত এই চাৰি নম্বৰটো হৈছে ৰাইট এন্সাৰ এইট্টি ওৱান কিছুমানে এনেকৈ থাকিব যে পুযোগ কৰাও থাকিব পাৰে কিছুমান পূৰণ কৰাও থাকে কিছুমান বিয়োগ কৰাও থাকে আৰু ইয়াত যিহেতু আমাক পূৰণ কৰা দিয়া হৈছে আৰু এইবিলাক দেখিছে ইমান ইজি প্ৰশ্ন আহিছে এবাৰ নেক্সট প্ৰশ্ন কৰি চাওঁ দুই নম্বৰ প্ৰশ্নটো হৈছে যে এ ওৱান বি টু চি থ্ৰী ডি ফ'ৰ আৰু ই লগত আমাক কি বহিব সেইটো সুধিছে সেইটো দেখিবলৈ পাইছে যে ইমান সহজ প্ৰশ্ন আহিছে আৰু এ ওৱান হৈছে বি টো যদি টু হয় চি থ্ৰী ডি ফ'ৰ আৰু ডি পিছত কি আছে ই আছে আৰু এইটো এনেকৈ চাব লাগিব আপুনি এ বি চি ডি ইডোখৰলৈকে হৈ গ'ল তাৰপিছত চাব যে ওৱান টু থ্ৰী ফ'ৰ ইয়াত কি হ'ব সেইটোৱে আমাক সুধিছে এইটো দেখিছে ইমান সহজ ইয়াত আমাৰ কি হ'ব ফাইভ হ'ব মানে অপশ্যন ওৱান টু হৈছে আমাৰ ৰাইট এন্সাৰ তিনি নম্বৰ প্ৰশ্নটোত সুধিছে যে ওৱান কমা থ্ৰী চেভেন ফিফটিন আৰু এই প্ৰশ্নবিধকৰ ঠাইত কি হ'ব আমাক সেইটো সুধিছে এইটোৰ লগত যদি আপুনি টু প্লাছ কৰি যাওঁ আমি তেতিয়া আমি পাৰ্মেণ্ট নাপাম সেইটো প্ৰথমতে চাই ল'ম টু প্লাছ কৰিলে থ্ৰী হ'ল থ্ৰীৰ লগত টু প্লাছ কৰিলে ছেভেন গতিকে এইটো নহয়গৈ ইয়াত যিহেতু ছেভেন আছে কাৰণ এইটো আমি কেনেকৈ কৰিম এইখিনিতে কৰি দেখুৱাই দিছোঁ মই ওৱান থ্ৰী ছেভেন ফিফটিন আৰু ইয়াত কি হ'ব সেইটো সুধিছে গতিকে আমি এইট লগত কি কৰিম প্ৰথমতে ওৱানৰ লগত আমি টু টু মাল্টিপ্লাই কৰি কিমান পাম টু এ পাম আৰু টুৰ লগত যদি ওৱান মাল প্লাছ কৰি দিওঁ আমি এই থ্ৰী পাম ঠিক সেই একেদৰে থ্ৰীৰ লগত টু মাল্টিপ্লাই কৰি ছিক্স পাম আৰু ছিক্সৰ লগত যদি আমি ওৱান এটা প্লাছ কৰোঁ প্লাছ ওৱান কৰিলে আমি এই চেভেনটো পাম আৰু সেই চেভেনটো ঠিক সেই একেদৰেই হয় যে ছেভেন ইণ্টু টু সিজোকেল ফৰ্টিন আৰু ফৰ্টিনৰ লগত আমি ওৱান প্লাছ কৰিলে পাম ফিফটিন গতিকে গম পাইছে যে প্ৰতিটোৰ লগত টু মাল্টিপ্লাই কৰি ওৱান প্লাছ কৰিব লগা হৈছে আৰু ঠিক এইটো সেই একেদৰেই হ'ব যে ফিফটিন ফিফটিন ইন্টু টু সিজোকেল থাৰ্টি আৰু থাৰ্টিৰ লগত যদি আমি প্লাছ ওৱান কৰি দিওঁ কিমান পাম থাৰ্টি ওৱান পাম গতিকে প্ৰশ্নবোধকৰ ঠাইত কি হ'ব এইটো হৈছে আমাৰ ৰাইট এন্সাৰ যে প্ৰশ্নবোধকৰ ঠাইত ইয়াত হ'ব আমাৰ থাৰ্টি ওৱান আৰু অপশ্যন থ্ৰীটো হৈছে আমাৰ ৰাইট এন্সাৰ গতিকে বুজি পালে যে কিমান সহজকৈ আহে মাত্ৰ অকণমান এইটো আপোনালোকে চাব লাগিব যে কি কৰা কি কৰিব দিছে কেনেকৈ কৰিলে আপুনি সহজতে উলিয়াব পাৰিব সেইটো অলপ চাব লাগিব চাৰি নম্বৰ প্ৰশ্নটোত আমাক দিছে যে টেলিফোন দিছে টেলিফোনটো ইয়াত কি কৰিছে ওলোটাকৈ লিখি দিছে আৰু ইয়াত মোবাইল হ'লে মানে আমাৰ ইয়াত কি হ'ব সেইটো সুধিছে টেলিফোনটো চাব পাৰে যে এইটো আছে ইয়াত লাষ্টত আৰু এইটো ইটো আছে একেবাৰে ফাৰ্ষ্টত গতিকে আমি গম পাইছোঁ যে টেলিফোনটো আমাৰ ইয়াত ওলোটাকৈ লিখা আছে গতিকে মোবাইলটো যদি আমি ওলোটাকৈ লিখোঁ তেতিয়া আমাক কি হ'ব সেইটো সুধিছে তেতিয়াহ'লে আমি কি হ'ব প্ৰথমতে ই এল আই বি অ' এম গতিকে এইটো ইয়াত অপশ্যনত কোনটো আছে চাই ল'ম আৰু এইটো দেখিছে যে দুই নম্বৰটো হৈছে আমাৰ ৰাইট এন্সৰ কাৰণ দুই নম্বৰটোৱে আছে ওলোটাকৈ এইটো মোবাইল এম অ' বি আই এল ই মোবাইল তো দেখিলে যে অপশ্যনবিলাক এনেকৈয়ে থাকিব আৰু সেইকাৰণে এইটো হৈছে আমাৰ ৰাইট এন্সৰ এইটো হৈছে এলফাবেটিক ৰিজনিং আৰু এনেকুৱা ধৰণৰ প্ৰশ্ন আহে আপোনালোকে যদি এই এলফাবে ৰিজনিঙৰ পৰা বেলেগ ধৰণৰ আহিব পাৰে গতিকে আপোনালোকে অলপ প্ৰেক্টিচ কৰি থাকিব তেতিয়া নিশ্চয়কৈ পাৰিব পাঁচ নম্বৰ প্ৰশ্নটোত সুধিছে যে ই জে এইচ টি এম কে ইজুকেল এ কে আই ইউ এন এল আৰু ইয়াত সুধিছে যে গতিকে চি এফ এন বি এছ পি হ'লে মানে ইয়াত কি হ'ব সেইটো সুধিছে যদি এইটো আমি এনেকৈ চাবলৈ যাওঁ তেতিয়া কি কৰিব লাগিব প্ৰথম এটো ইয়াত কেনেকৈ পালে এইটো এই দুটা কেনেকৈ হ'ল সেইটো আমি প্ৰথমতে চাই ল'ব লাগিব এই দুটা চোৱাৰ পাছতহে আমি এইটো এনচাৰ কৰিব পাৰিম গতিকে এইটো আমি চাম যে ই আছে ই পিছত কি আছে এফ জে আছে জে পিছত কি আছে কে এইচ আছে এইচৰ পিছত আছে আই টি পিছত আছে ইউ এমৰ পিছত আছে এন আৰু কে পিছত আছে এল গতিকে গম পাইছোঁ যে প্ৰতিটো লগত ওৱান ওৱান প্লাছ হৈ আছে গতিকে ইয়াৰ পিছৰ মানে ই পিছত যি আছে সেইটো ইয়াত হয় মানে ই পিছত যিহেতু এফ হয় গতিকে ইয়াত এফ আছে মানে প্ৰত্যেকৰ লগত ওৱান ওৱান প্লাছ হৈ আছে গতিকে এইটো চাই পিনি আমি এতিয়া এইটো কেনেকৈ কৰিম ইয়াৰ লগত আমি সি ঠিক সেই একেদৰে চাব লাগিব যে প্ৰথমতে চি আছে চি পিছত কি হ'ব ডি হ'ব তাৰপিছত এফ আছে এফৰ পিছত কি হ'ব এফ জি এন আছে এনৰ পিছত অ' বি হ'লে মানে চি হ'ব এছ হ'লে মানে টি হ'ব পি হ'লে মানে কিউ হ'ব গতিকে এইটো গম পালে যে ইয়াৰ লগতো আমি কি কৰি দিলোঁ এ ওৱান প্লাছ কৰি দিলোঁ মানে এটা এটা এলফাপেট যোগ কৰি দিলোঁ গতিকে এটা এটা এলফাফেট দি দিলে মানে কি হ'ব চি পিছত যে ডি হয় সেয়াটো ডি আছে জি আছে অ' আছে চি টি কিউ গতিকে দুই নম্বৰটো হৈছে আমাৰ ৰাইট এন্সাৰ এইটো দেখিবলৈ পালে যে দুই নম্বৰটো হৈছে আমাৰ ৰাইট এন্সাৰ মানে প্ৰত্যেকৰ লগতে ওৱান ওৱান প্লাছ হৈ গৈছে দেখিলে কিমান সহজ আমি এবাৰ নেক্সট প্ৰশ্ন এটা কৰি চাওঁ ছয় নম্বৰ প্ৰশ্নটো হৈছে যে ই কে জি এম এম আই অ' আৰু ইয়াত কি হ'ব সেইটো সুধিছে সেইটো আপুনি প্ৰথমতে কেনেকৈ চাব প্ৰথমৰ কেইটা প্ৰথম চাই ল'ব প্ৰথমতে ই আৰু জি চাব ইয়াৰ পিছত ডিফাৰেঞ্চ কি আছে ইয়াৰ মাজৰ পাৰ্থক্যটো প্ৰথম চাব লাগিব প্ৰথমৰ কেইটা আৰু ই আছে ই পিছত ইয়াৰ মাজত কি আছে এফ আছে এফ থাকি পিনি জি হৈছে আৰু যি পিছত দেখিছে যে ইয়াৰ মাজত আছে এইচ ঠিক একেদৰে যদি এটাৰি এটা হয়গৈ তেনেহ'লে আই পিছত কি হ'ব ইয়াত আমি কি পাম কে পাম ইয়াত যিহেতু আমি প্ৰথমকেইটা প্ৰথম চাইছোঁ আৰু কে পাম তাৰপিছত হৈছে এইকেইটা ইয়াৰ পিছত কোনটো হ'ব ইয়াত চাইছোঁ হৈছে কে এল এম ইয়াতো এটাকৈ আছে আৰু এন অ' আৰু ইয়াৰ পিছত কি হ'ব এইটো হৈছে অ' হ'ল পি কিউ হ'ব যিহেতু এটাৰে এটা সুধিছে গতিকে এইটো হ'ব কে কিউ কিউ আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি দুই নম্বৰটো হৈছে ইয়াৰ ৰাইট এন্সাৰ সাত নম্বৰ প্ৰশ্নটো সুধিছে যে আমাৰ ইয়াত কোনটো অমিল আছে থ্ৰী ছিক্স থাৰ্টিন নাইনটিন আৰু ইয়াৰ ভিতৰত আমাক কোনটো অমিল সেইটো সুধিছে এতিয়া আমি ইয়াত চাব লাগিব যে প্ৰথমতে এইটো হৈছে এটা অযুগ্ম সংখ্যা এইটো হৈছে এটা যুগ্ম সংখ্যা আৰু এইটো হৈছে এটা অযুগ্ম সংখ্যা আৰু এইটো এটা অযুগ্ম সংখ্যা গতিকে ইয়াত অমিল কোনটো পালোঁ আমি অমিল পাইছোঁ আমি ছিক্সটো যিহেতু এইটো যুগ্ম সংখ্যা হয় গতিকে ছিক্সটো হৈছে ইয়াৰ অমিল সংখ্যা যিহেতু এই গোটেই তিনিটা হৈছে অযুগ্ম সংখ্যা আৰু ছিক্সটো হৈছে এটা যুগ্ম সংখ্যা গতিকে ইয়াৰ অপশ্যন দুই নম্বৰটো হৈছে ইয়াৰ ৰাইট এন্সাৰ আঠ নম্বৰ প্ৰশ্নটো হৈছে যে টু ডে এইজ মন ডে' আফটাৰ টুৱেণ্টি নাইন ডে'জ ইট উইল বি আজি সোমবাৰ হ'লে ঊনত্ৰিছ দিনৰ পিছত কি বাৰ হ'ব আমাক সুধিছে এনেকুৱা ধৰণৰ যদি প্ৰশ্ন আহে তেতিয়া আমি কেনেকৈ কৰিম সেইটো যিহেতু কেলেণ্ডাৰৰ প্ৰশ্ন হয় আৰু যদি এনেকৈ আহে তেতিয়া আমি কি কৰিব লাগিব ইয়াত যিহেতু দেখিছে যে টুৱেণ্টি নাইন এই টুৱেণ্টি নাইনটো আমি প্ৰথমতে হৰণ কৰিব লাগিব টুৱেণ্টি নাইনটো আমি কাৰ লগত শৰণ কৰিম চেভেনৰ লগত যিহেতু এক সপ্তাহত সাতদিন থাকে আৰু সেই সেইকাৰণে আমি কি কৰিম সাতদিনেৰে শৰণ কৰিম আৰু সাতদিনেৰে শৰণ কৰি চালে আমি কি পাম সাত চাৰি গুণ আঠাইছ আৰু যিহেতু ওৱান থাকিলে ইয়াত ইয়াত দেখিছে যে ভাগ শেষ ওৱান সেই ভাগ শেষটোৱেই হ'ব আমাৰ এন্সাৰ কাৰণ মন্দিৰ আছে মন্দিৰ লগত যদি আমি ওৱানটো প্লাছ কৰি দিওঁ তেতিয়া আমি কি পাম টিউছডে পাম টিউছডে পাম গতিকে কি হ'ব ইয়াৰ এনচাৰটো অপশ্যন ওৱানটো হৈছে আমাৰ ৰাইট এন্সাৰ কাৰণ যদি সোমবাৰ হয় তেনেহ'লে ঊনত্ৰিছ দিনৰ পিছত কি বাৰ হ'ব যিহেতু এসপ্তাহত সাতদিন থাকে সেইকাৰণে আমি কি কৰিলোঁ সাতদিনেৰে হৰণ কৰি ভাগ শেষ যি পাম সেইটোৱে হ'ব আমাৰ এন্সাৰ এই ভাগ ফলটো নহয় আচলতে যদি ভাগ ফলটো কৰি দিয়ে তেতিয়াহ'লে আপোনাৰ অংকটো ভুল হৈ যাব আৰু যদি কেলেণ্ডাৰৰ পৰা এনেকুৱা ধৰণৰ প্ৰশ্ন আহে তেতিয়া এনেকৈ সহজতে কৰিব পাৰিব যদি ইয়াত ঊনত্ৰিছ দিন নাথাকি বিছ দিন পঁচিছ দিন পোন্ধৰ দিন যিয়ে নাথাকোঁ যদি তেনেকুৱা ধৰণৰ প্ৰশ্ন আহে তেতিয়া এইটো পদ্ধতিত কৰিব ন নম্বৰ প্ৰশ্নটো হৈছে যে এটাৰ শ্ৰেণীকোঠাত দহজন শিক্ষাৰ্থী আছিল বলিন অন্তিমৰ পৰা দ্বিতীয় আৰু ৰশ্মি ওপৰৰ পৰা তৃতীয় স্থানত আছিল আৰু নিশা এই দুয়োটাৰ মাজত আছিল তেনেহ'লে নিশাৰ অৱস্থান কি আছিল সুধিছে আমি ইয়াত কিমানজন আছে বুলি কৈছে শিক্ষাৰ্থী কিমানজন আছে দহজন গতিকে আমি ওৱানৰ পৰা কিমানলৈকে লিখি ল'ম দহলৈকে লিখি ল'ম ওৱানৰ পৰা টেনলৈ লিখি ল'ম এতিয়া আমাক সুধিছে যে বলিন অন্তিমৰ পৰা দ্বিতীয় গতিকে দ্বিতীয় হ'লে মানে কি হ'ব ন নম্বৰ আছে বলিন ইয়াত আছে বলিন আৰু সুধিছে যে ৰশ্মি ওপৰৰ পৰা তৃতীয় গতিকে ওপৰৰ পৰা তৃতীয় বুলি ক'লে মানে কেই নম্বৰত আছে তিনি নম্বৰ আছে মানে প্ৰথমৰ পৰা তৃতীয় সুধিছে আৰু ইয়াত কোন আছে ইয়াত আছে ৰশ্মি গতিকে ইয়াৰ দুটা মাজৰ যি অৱস্থান তাত কোন নিশা থাকিব আৰু নিশা কেই নম্বৰত থাকিব নিশা কেই নম্বৰত থাকিব নিশা যদি ইয়াত আমি চাওঁ সেই দুটা মাজত সুধিছে এইটো বলিন আৰু ৰশ্মি বলিন আৰু ৰশ্মিৰ মাজত কি আছে ছিক্স আছে গতিকে ছিক্সটো হৈছে আমাৰ ৰাইট এন্সাৰ অপশ্যন থ্ৰী অপচন থ্ৰীটো হৈছে ইয়াৰ ৰাইট এন্সাৰ আৰু দেখিছে যে আমাক প্ৰশ্নত কি বুলি কৈছিলে যে বলিন অন্তিমৰ পৰা দ্বিতীয় আৰু ৰশ্মি প্ৰথমৰ পৰা তৃতীয় গতিকে সিহঁতৰ দুটাৰ মাজত যি যিটো সংখ্যা আছে সেইটো হৈছে ছিক্স দহ নম্বৰ প্ৰশ্নটোত সুধিছে যে ইয়াত অমিল কোনটো ষ্টুডেণ্ট আছে টিচাৰ আছে প্ৰফেচৰ আৰু প্ৰিঞ্চিপাল আৰু ইয়াত কোনটো অমিল সেইটো সুধিছে ইয়াত যদি আমি চাবলৈ যাওঁ যে প্ৰিঞ্চিপাল এজন শিক্ষক বুলিয়ে ক'ব পাৰি তেওঁ যিহেতু পঢ়োৱা ক্ষেত্ৰতে যায় আৰু প্ৰফেচৰ পঢ়াবলৈ যায় আৰু টিচাৰ পঢ়াবলৈ যায় কিন্তু পঢ়িবলৈ যায় কোনে পঢ়িবলৈ যায় ষ্টুডেণ্টে গতিকে ইয়াত অমিল কোনটো হ'ব অমিল হ'ব ষ্টুডেণ্ট কাৰণ ষ্টুডেণ্ট পঢ়িবলৈ যায় আৰু এওঁলোকে পঢ়াবলৈ যায় সেইকাৰণে ইয়াত অমিল আছে যে ষ্টুডেণ্ট এঘাৰ নম্বৰ প্ৰশ্নটো সুধিছে যে আমাক ইয়াৰ মানে এইটো ইয়াত আমাক পূৰণ কৰিব দিয়া নাই যদি এইটো পূৰণ এইটো হয় মানে দুই হেজাৰ সাতশ চৌৱন্ন পূৰণ আঠ হাজাৰ ঊনচল্লিছ হয় তেনেহ'লে ইয়াত কিমান হ'ব সুধিছে যদি এইটো পূৰণ এইটো দিছে তেনেহ'লে ইয়াৰ পূৰণ কি হ'ব ইয়াৰ এইটো একেই দেখিছে গতিকে ইয়াৰ পূৰণ ইয়াৰ ওলোটাটো হৈ যাব এইটো হ'ব টু ছেভেন ফাইভ ফ'ৰ আৰু ৰিজনিং হয় ৰিজনিঙত এনেকুৱা ধৰণৰ প্ৰশ্নই আহিব কিন্তু আমাক ইয়াত কি পূৰণ কৰিবলৈ দিয়া নাই এইটোৰে এইটো পূৰণ কৰিব দিয়া নাই এইটোৰ যদি পূৰণ এইটো হয় তেনেহ'লে সমান চিন্তি এইটো পূৰণ কি হ'ব ওলোটাটো হৈ যাব যে ইয়াৰ পূৰণ এইটো আহি যাব টু ছেভেন ফাইভ ফ'ৰ দেখিছে কাৰণটো ৰিজনিঙৰ প্ৰশ্ন এনেকুৱাই হ'ব